বতৰ বিজ্ঞান কেন্দ্ৰৰ ঘোষণা সত্য প্ৰমাণিত হ'ল। ৰাজ্যত ধাৰাসাৰ বৰষুণৰ ফলত কেইবাটাও স্থানত কৃত্ৰিম বান। যোৰাবাটত সৃষ্টি হ'ল অবৰ্ণনীয় পৰিস্থিতি। ভয়াৱহ কৃত্ৰিম বানত বিপৰ্যস্ত জনজীৱন। এই দৃশ্য দেওবাৰৰ। এজাক মুখলধাৰ বৰষুণৰ পিছতে ডুব গ'ল উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী। নেৰানেপেৰা বৰষুণৰ ফলত মহানগৰীৰ কেইবাটাও স্থানৰ লগতে যোৰাবাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বুৰিল কৃত্ৰিম বানত। কৃত্ৰিম বানৰ ফলত ব্যাপক জলাকলা খালে সাধাৰণ জনতাই। ৰাষ্ট্ৰীয় ঘাইপথ নহয় যেন এখন বুৱতী নদী। ৰাষ্ট্ৰীয় ঘাইপথত হোৱা এককাল পানীৰ ফলতেই সৃষ্টি হয় হাহাকাৰ পৰিস্থিতিৰ। সৃষ্টি হ'ল তীব্ৰ যানজঁটৰ। বৰষুণ দিলেই যোৰাবাটত সৃষ্টি হোৱা এনে কৃত্ৰিম বানৰ বাবে ঠিকাদাৰ অভিযন্তাৰ ওপৰতে খুব উজাৰিলে একাংশ স্থানীয় ব্যৱসায়ীয়ে। হোটেল আছে আপোনাৰ, ৰাতিপুৱা আপোনাৰ চব বস্তু ৰেডি কৰা যায়। ৰেডি কৰাৰ পিছত আপোনাৰ এইবিলাক বানপানী হোৱাৰ পিছত বস্তু পেলনি যায় আমাৰ। যদি আপোনাৰ জেনেৰেটৰ পানী ডুবি যায়, দোকানৰ ভিতৰত পানী সোমায়, এইবিলাক পানী সোমাই সোমাই সেইবিলাক ফ্ৰিজিংবিলাক নষ্ট হৈ যায়। চব পেলনি যায় আপোনাৰ মানে। আপোনাৰ দুপৰীয়া মানুহৰ কাৰণে ৰুটি ভাত মাংসৰ পৰা চব ৰেডি কৰা যায়। আপোনাৰ গধূলিতে চব পেলনি যায় আৰু নালাত। মোটামুটি আপোনাৰ মেক্সিমাম 10-12 টকাৰ বস্তু পেলনি যায়। মাংসৰ পৰা, আটাৰ পৰা, আপোনাৰ ভাতৰ পৰা, দালিৰ পৰা, অল এভৰিথিং বস্তু পেলনি যায়। এইটো আগতে আপোনাৰ বহুত কমপ্লেইন কৰা গৈছে, কোনো গুৰুত্ব নাই তাৰমানে, একো নাই তাৰমানে। আনহাতে পানী নিষ্কাশনৰ বাবে যোৰাবাটত থকা নলা নৰ্দমাসমূহ পাহাৰৰ ঢল তথা ৰঙামাটি আৰু জাবৰ জোথৰেৰে ভৰ্তি হৈ যোৱাৰ ফলত নলাসমূহ উফন্দি উঠি সৃষ্টি কৰি আহিছে কৃত্ৰিম বানৰ। কিন্তু দীৰ্ঘদিনীয়া এই সমস্যা সমাধানৰ ক্ষেত্ৰত আজিলৈ কোনো বিজ্ঞানসন্মত পদক্ষেপ নল'লে সংশ্লিষ্ট বিভাগে। সেয়া ৰাইজৰ ক্ষোভ। বানপানী হোৱাৰ সমস্যাটো হ'ল আমাৰ অনভিজ্ঞ যিবিলাক ইঞ্জিনিয়াৰ আছে, যিবিলাকে প্লেনিং কৰিছিল, তেখেতসকলৰ একো জ্ঞান নাই এই সম্পৰ্কে। যিসকল ইঞ্জিনিয়াৰ ইয়াতে আহিছিল, আচলতে তেখেতসকলে পইচাৰ কাৰণে আহিছিল যে আমি কিছু লুটি পুটি নিব লাগে, ঘৰ দুৱাৰ বনাব লাগে, ল'ৰা ছোৱালী বাহিৰত পঢ়াব লাগে, অসমৰ বাহিৰত। নিশ্চয় তেখেতলৈ এই বিষয়ে কোনো জ্ঞান নাই, খালি চাৰ্টিফিকেট লৈছে মই ফাৰ্ষ্ট ক্লাছ, মই ইমান পাৰ্চেণ্ট আছে। কিন্তু একচুৱেলি যিটো কামৰ নমুনা জিৰো আছে, বহুত বহুত অসুবিধা হয়। মেইনটো এইটো দুৱাৰমুখ হয়, যোৰাবাটটো হ'ল নৰ্থ ইষ্টৰ দুৱাৰমুখ। আৰু যোৰাবাট ক্ৰছ কৰিলে ক'তো যাব নোৱাৰে। গতিকে এনেকুৱা ব্যস্ততা জেগা এটাত এনেকুৱাকৈ বনাই থৈ গৈছে যে আপোনালোকে ইয়াতে ধুনীয়া পানীত ডুবি থাকক, বঢ়িয়াকৈ থাকক ইয়াতে। যোৰাবাটৰ লগতে শনিবাৰে নিশাৰে পৰা অহা বৰষুণৰ ফলত মহানগৰীটো সৃষ্টি হ'ল কৃত্ৰিম বানৰ। ৰাজগড়, চানমাৰী, হাতীগাঁও, সিজুবাৰী আদি বিভিন্ন স্থানত কৃত্ৰিম বানৰ ফলত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে সাধাৰণ জনতাই। কিন্তু উদ্বেগজনক কথাটো হ'ল বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি আগন্তুক 3 দিনলৈ অসম তথা মেঘালয়ত হ'ব প্ৰবল বৃষ্টিপাত। এজাক বৰষুণতে সাগৰ সদৃশ পৰিস্থিতিৰ সৃষ্টি হোৱা যোৰাবাট তথা গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ইয়াতকৈও বেছি বৰষুণ হ'লে কি পৰিস্থিতিৰ সৃষ্টি হ'ব সেয়া সহজেই অনুমেয়। কিন্তু প্ৰশ্ন হয়, কিমান দিনলৈ এনেদৰেই গুৱাহাটীৰ জনতাই ভুগিব লাগিব দুৰ্ভোগ? গুৱাহাটীৰ ভয়াৱহ কৃত্ৰিম বানৰ সমস্যা সমাধান কৰিবলৈ চৰকাৰ তথা প্ৰশাসন সক্ষম হ'বগৈনে? যোৰাবাটৰ পৰা চন্দন মালাকাৰ আৰু গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট বিনয়ৰ সহযোগত কংকন ডেকাৰ ৰিপৰ্ট, NK TV+।